ফ্রেন্ডস মই আজি আপোনালোকৰ ওচৰলৈ আকৌ আহিছো এটি নতুন ৰেচিপি লৈ ৰেচিপিটো হৈছে মা প্ৰসাদৰে জলদি তৈয়াৰ কৰিব পৰা এখনি ব্যঞ্জন মই আপোনালোকক পটককে তৈয়াৰ কৰি দেখাম তাত লৈছো অলপ কণ বিলাহী আৰু দুটা পিয়াজ কাটি লৈছো অকণমান আদা নহৰু পেষ্ট আৰু জিৰা সব গুটি অকণমান মিশ্ৰণ গোটা জিৰা তেজপাত দুখিলা আৰু শুকান জলকীয়া এটা আৰু কম জলকীয়া চাৰিটা এচামুচ হালধি অকণমান জোখমতে নিমখ এচামুচ জিৰা গুড়ি আৰু এচামুচ ধনিয়া গুড়ি মই পটককৈ হোৱাকৈ মানে কৰিছোঁ উপকৰণটো মই ৰেডি কৰিম মই এতিয়া গেছ ষ্টভটো অন কৰি কেৰাহীখন পাতি ৰাখিছোঁ তাত এতিয়া অকণমান তেল দিম তাতে তেল গৰম হ'ল এতিয়া মই ভাজি দিম অকণমান চেনি দিলো মিশ্ৰণটো ৰেডি হ'ল তাত মই বিলাহীখিনি দিছো বিলাহীটো দি এতিয়া মই 2 মিনিটমান তেলটো ভালকৈ এৰালৈকে থাকি দিম 2 মিনিটৰ পিছত এতিয়া মই ঢাকনাখন লগাই চাইছোঁ তাৰ তেলটো এৰিছে বখাকেইটা বইল কৰি লৈছিলোঁ নাৰিকল বুট লবু একেবাৰে বইল কৰি লৈছিলোঁ প্ৰসাদ বেছিও হৈ যায় বেছি হ'লে কিছুমান মানুহে আকৌ পেলাই দিয়ে পেলাব কেতিয়াও নাপায় ৰৈ যোৱা প্ৰসাদেও তেনেকৈ মানে ধুনীয়াকৈ তৎক্ষণতে তৈয়াৰ কৰি এখন সুস্বাদু ব্যঞ্জন খাব পাৰি ৰেডি কৰি সেইটোকে মই দেখুৱাইছোঁ 1 মিনিটমানৰ ভিতৰতে হৈ যায় প্ৰায় 1 মিনিটমান হ'ল এতিয়া মই প্ৰসাদে বইল কৰা জলকীয়া পানীখিনি দিছোঁ অকণমান ঘি এড কৰি দিছোঁ কেঁচাকে বেছি খালেও আজিকালি সৰহকৈ খালেও গেষ্টিক হয় গতিকে তৎক্ষণাতে এনেকৈ ৰান্ধি খাব লাগে আপোনালোকক দেখাইছোঁ মই সকলোটো জানেই চাগে কিন্তু আৰু আছে আৰু বেলেগ বেলেগ হেৰিটো কৰিব পাৰি কণ বিলাহীৰ লগত এনেকৈ তৎক্ষণৰ ভিতৰতে বনাই খাব পাৰি এখন ব্যঞ্জন তাকে আপোনালোকক দেখালোঁ 2 মিনিটমান ঢাকি দিলে ৰেডি হৈ যাব এতিয়া প্ৰায় 1 মিনিটমান হৈ গৈছে এতিয়া মই ঢাকনিখন ওলাই চাইছোঁ দেখিছেনে ইমান ধুনীয়া কালাৰ উঠিছে ৰেডি হৈ গ'ল মই গেছ ষ্টভটো অফ কৰি দি পৰিৱেশনৰ কাৰণে ৰেডি কৰিম এয়া দেখিছেনে ইমান ধুনীয়া কালাৰ ইমান জলদি ৰেডি হৈ গ'ল এখন ব্যঞ্জন আপোনালোকে এনেকৈ চেষ্টা কৰিবচোন আৰু কেনেকুৱা পালে মোলৈ জনাব আৰু মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মই আপোনালোকৰ ওচৰলৈ এনেকৈ নতুন নতুন ৰেচিপি লৈ আকৌ আহি থাকিম আজিলৈ আহোঁ ধন্যবাদ